হাই গুড ইভিনিং ফ্ৰেণ্ডছ, আপোনালোকে কেনে আছে? মোৰ মোটামুটি চলি আছো আৰু, ভাল বেয়া দুয়োটাৰ মাজতে। মই যোৱা ভিডিঅ'ত আপোনালোকক কৈছিলোঁ যে মোৰ পাপাৰ অলপ নাৰ্ভৰ অসুখ হৈ আছিল আৰু সেয়েহে তেখেতে সুস্থ হৈ আছিলে, কিন্তু হঠাৎ নাৰ্ভৰ অসুখটো হোৱাৰ বাবে হস্পিটেলত নিব লগা হ'ল আৰু তেওঁলোকে তেতিয়া আছে হস্পিটেলতে। আৰু মই আশা কৰোঁ আপোনালোক সকলোৱে আশীৰ্বাদ কৰিব যাতে মোৰ দেউতা সোনকালে সুস্থ হৈ ঘৰলৈ উভতি আহে আৰু আমাৰ লগত আগৰ দৰে হাঁহি ফূৰ্তি কৰি দিনবোৰ কটাব পাৰে। আৰু জানে সকলোৱে নিজৰ মা দেউতাৰ অসুখ হ'লে কিমান দুখ লাগে, তথাপিও তাৰ মাজতে এতিয়া চলি যাব লাগিব, কাৰণ দুখ কৰি বহি থাকিলেও ঘৰটো নচলিব। সকলো তাৰ মাজতেই চলাই নি আছোঁ আৰু এনেকৈ চলি থাকিম। আপোনালোকে খালি মাথো আশীৰ্বাদ কৰিব যাতে দেউতাক সোনকালে সুস্থ হৈ ঘৰলৈ আহে আৰু মোকো সেনেকৈ সদায় মৰম দি যাব, এতিয়া যেনেকৈ মৰম দি আছে। আৰু ইয়াৰ কথাৰ মাজতে এটা কথা কওঁ, আজি ফ্ৰেণ্ডশ্বিপ ডে আৰু এই ফ্ৰেণ্ডশ্বিপ ডে সকলো ফ্ৰেণ্ডছলৈ মই মোৰ ফালৰ পৰা বন্ধু দিৱসৰ বহুত বহুত শুভকামনা আৰু মৰম যাচিছোঁ। আৰু এনেকৈ মোকো আপোনালোকে মৰম দি যাব সদায়। মই আপোনালোকক মোৰ ফালৰ পৰা দিব লগা এতিয়া বিশেষ একোৱেই নাই, সকলোকে মৰম দিব বিচাৰিছোঁ আৰু এনেকৈ মোক আপোনালোকে আগুৱাই লৈ যাব। আৰু মোৰ বিশেষ এতিয়া ক'ব লগা আৰু একো নাই, যদিও তথাপিও মই এটা কথা কওঁ যে যিমান পাৰোঁ মই মাজে সময়ে ভিডিঅ'বোৰ এনেকৈ দি যাম, মোৰ জীৱনৰ সৰু সৰু কাহিনী ঘটনা এনেকৈ ব্লগবোৰ বনাই যাম, আপোনালোকে মাথো চাই যাব। আৰু এতিয়া মোৰ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ এনেকৈ, আৰু সদায় হাঁহি থাকিবই চেষ্টা কৰোঁ, তাৰ মাজতে মানুহৰ খুব সকলোৰ লগতে থাকি আৰু এইকেইটা অভাৰটেক কৰি চলিব পৰাটোৱে জীৱন। সেয়েহে মই আজি ভিডিঅ'টো এনেকৈ আৰম্ভ কৰিব লৈছোঁ। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি গৈ আছোঁ এতিয়া গুৱাহাটী মেডিকেল কলেজ হস্পিটেল আৰু ড্ৰাইভিং কৰি আছে মোৰ দাদা পেহীল'ৰা আৰু মই পাছফালে বহি আছোঁ আৰু মোৰ কাষতে বহি আছে ছিষ্টাৰ। আমি তিনিওজন গৈ আছোঁ একেলগে আৰু এই ৰাস্তাটো মোৰ খুবেই প্ৰিয়, বহুত ভাল লাগে। এই ঠাইখন মই বহুত ভাল পাওঁ, অহা যোৱা কৰিলে প্ৰায়েই মোৰ ঠাইখনত অলপমান গাড়ীখন ৰখাই হ'লেও বতাহখিনি লৈয়ে যাওঁ। ইয়াৰ প্ৰাকৃতিক পৰিৱেশটো, বতাহখিনি গাত লাগিলে খুব ভাল লাগে। মোটামুটি পাইছোঁহি, মই কমপ্লিট ভিডিঅ' বনাব পৰা নাই, আধাখিনি আপোনালোকক দেখাব পৰা নাছিলোঁ, এতিয়া তাৰ পাছৰখিনি দেখাওঁ। আমি আহি পালোঁহি হস্পিটেল আৰু এতিয়া দাদা মই আৰু ভণ্টি অলপ বহি আছোঁ আৰু এতিয়া ওলাই আহিছোঁ হস্পিটেলৰ পৰা। মই ভিতৰত ভিডিঅ' কৰিব পৰা নাছিলোঁ কাৰণ বহুত মানুহ থাকে, সেয়েহে ভিডিঅ'বোৰ কৰিবৰ কাৰণে অলপ অসুবিধা হয়, পেচেণ্টবোৰ আনি থকাৰ বাবে নকৰিলোঁ। দেউতা মাক এতিয়া এইখন হৈছে গুৱাহাটী মেডিকেল কলেজ হস্পিটেল, মই এইখন আপোনালোকক বাহিৰৰ পৰাই দেখাই দিছোঁ, দেখিছে যদিও মই এতিয়া আহিছোঁ যিহেতু দেখাই দিছোঁ আপোনালোকক। আৰু মই ৱেইট কৰি আছোঁ দাদাৰ কাৰণে, দাদা গাড়ীখন আনিব গৈছে, সেয়েহে এতিয়া উঠিলোঁ গাড়ীত আৰু গৈ আছোঁ। এতিয়া যাম মই দোকান এখনলৈ। ইমান ধুনীয়া ধুনীয়া কাপোৰ ডিজাইনিং কৰি ধৰিছে, এজনী একচুৱেলি আমাৰ বায়াজনী হয়, ইয়াতে সোমাই পেলাই চালোঁ অলপ কাপোৰবোৰ আৰু এতিয়া গৈ আছোঁ ঘৰলৈ। চিপ্ছৰ পেকেটবোৰ আৰু খোৱা বস্তু কেইটামান আছিলে, খুৱাই নাছিলোঁ, মই পাহৰি গৈছিলোঁ, এতিয়া চাইছোঁ আৰু অলপ খালোঁ। মই বাহিৰতে ৰখি থাকোঁতে মোৰ ইণ্টাৰেষ্টিং কথা এটা তাই কামুৰিলে আৰু তাৰ পাছতে বিষালে, অলপ চূণ তুন সানি দিয়াৰ পাছত ভাল হ'ল, এতিয়া বাৰু বিষোৱা নাই। আহি আছোঁ, আহোঁতে আহোঁতে প্ৰায় ৰাতিয়ে হ'ল কাৰণ দেৰি হ'বই অলপ হয়, ভাল লাগে ৰাতি পৰিৱেশটো মই ভালেই পাওঁ কাৰণ ৰাতি ঠাণ্ডা ঠাণ্ডা বতাহকেইটা খাই ভাল লাগে। বেছি টাইম নাই, ঘৰ পামগৈ আৰু। তাতে গুৱাহাটীতে মোৰ বা আছে আৰু বাৰ ওচৰতে
ৰাতি থাকিলো হয় কিন্তু ঘৰলৈ আহিলো কাৰণ মোৰ এক্সাম আছে হে ঘৰলৈ গুচি আহিলো আৰু মই গুটিখিনি ৰাস্তা ভিডিঅ' কৰিব পৰা নাই কাৰণ অলপতে মই ফুৰি ল'লোঁ সেয়ে এতিয়া মই আকৌ লাষ্ট এণ্ডিংখিনি দেখুৱাইছোঁ আপোনালোকক এই সকলো দোকান বন্ধ হৈ গ'ল অলৰেডি কাৰণ ইয়াত এতিয়া দোকানবোৰটো খোলাৰ পাৰ্মিশ্যন নাই ইমান ৰাতিলৈ মই ঘৰো পাইছোঁহি লাহে লাহে আৰু ভিডিঅ' শেষ হৈ আহিছে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ ধন্যবাদ বাই বাই